পখিলা খেদাৰ বয়সতে জটিল ৰোগত আক্ৰান্ত সতিয়াৰ এটি শিশু। শিশুটিৰ চিকিৎসাৰ বাবে পিতৃ-মাতৃয়ে বিচাৰিছে সহায়ৰ হাত। পখিলা খেদাৰ বয়সতে জটিল ৰোগত আক্ৰান্ত হৈছে সতিয়াৰ নাগশংকৰৰ এটি ছয় বছৰীয়া শিশু। কৌশিক দাস নামৰ এই ছয় বছৰীয়া শিশুটিৰ চিকিৎসাৰ বাবে এতিয়া পিতৃ-মাতৃয়ে ৰাইজৰ পৰা বিচাৰিছে সহায়ৰ হাত। দীপাংকৰ দাস আৰু পৰিস্মিতা দাসৰ পুত্ৰ কৌশিক যোৱাটো বছৰৰ পৰা জটিল ৰোগত আক্ৰান্ত হৈ চিকিৎসাধীন অৱস্থাত আছিল। কিন্তু ৰোগৰ উপশম নোহোৱাত চিকিৎসকে উন্নত চিকিৎসাৰ বাবে বাংগালুৰুলৈ যাবলৈ পৰামৰ্শ দিয়াত এতিয়া উপায়হীন হৈ পৰিছে শিশুটিৰ পিতৃ-মাতৃ। চিকিৎসাৰ বাবদ বৰ্তমানলৈকে প্ৰায় 4 লাখৰো অধিক টকা ব্যয় হোৱাত এতিয়া শিশুটিৰ চিকিৎসাৰ বাবে আৰ্থিক সংকটত ভুগিছে শিশুটিৰ পিতৃ-মাতৃ। সেয়েহে শিশুটিৰ চিকিৎসাৰ বাবে এতিয়া প্ৰয়োজন হোৱা বৃহৎ পৰিমাণৰ ধনৰ বাবে শিশুটিৰ পিতৃ-মাতৃয়ে ৰাইজৰ পৰা বিচাৰিছে সহায়ৰ হাত। লগতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ওচৰতো সহায় বিচাৰি জনাইছে কাতৰ আহ্বান। কোনো সদাশয় লোকে শিশুটিৰ চিকিৎসাৰ বাবে যদি সহায়ৰ হাত আগবঢ়াব বিচাৰে তেনেহ'লে শিশুটিৰ মাতৃ পৰিস্মিতা দাসৰ নামত থকা তলত দিয়া এই বেংক একাউণ্টত আৰ্থিকভাৱে সহায়ৰ হাত আগবঢ়াব পাৰে। ল'ৰা প্ৰথমে মাতবোৰ স্পষ্ট হোৱা নাছিলে, তাৰপিছত আমি গুৱাহাটীত দেখাইছিলোঁ এপ'লো এক্সেল কেয়াৰ হস্পিটেল, তাত প্ৰাকৃতিক বৰা ছাৰক দেখাই আছিলোঁ। দেখাওঁতে তেওঁ আমাক যিখিনি চিকিৎসা কৰিলে তাৰপিছত ছমাহৰ পিছত আমাক টেষ্ট এটা কৰিব দিলে। গুৱাহাটীৰ পৰা ছেম্পলটো কালেক্ট কৰি লৈ গৈছিলে, চেন্নাইত আমাক ৰিপৰ্টটো কৰা হৈছিলে। চেন্নাইৰ পৰা যিটো ৰিপৰ্টটো আহিছিলে ডিচেম্বৰ মাহত, তাৰপিছতে এটা জটিল ৰোগত আক্ৰান্ত হৈছে বুলি ক'লে। তেওঁ আক্ৰান্ত হোৱাৰ পিছত আমাক যিখিনি কোৰ্চ দিছিলে কোৰ্চখিনি কৰি থকা হৈছে, কিন্তু আমি বৰ্তমান এতিয়াও সফল হোৱাকৈ নাই, ল'ৰা আৰোগ্য হোৱা নাই। সেইটো কাৰণে আমি সেইদিনাখন তাক আমি গোপীনাথ বৰদলৈ হস্পিটেললৈ লৈ আহিছিলোঁ। আমাক টুমুকীৰ পৰা ৰেফাৰ কৰিছিলে যে তালৈ লৈ যাব বুলি। তাত ৰেফাৰ কৰাৰ পিছত আমি তাত গ'লোঁ। যাওঁতে তেতিয়া আমি ক'লে যে আমি ইয়াত এইটো বেমাৰ ভাল কৰিব নোৱাৰিম, আপোনালোকক আমাক বেংগলোৰ নেমহেচ হস্পিটাললৈ আমাক ৰেফাৰ কৰা হৈছে। বৰ্তমান আমাৰ তেনেকৈ সুবিধা হোৱা নাই নিবৰ কাৰণে। সেইটো কাৰণে অসমৰ ৰাইজক অনুৰোধ কৰিছোঁ, লগতে মাননীয় হিমন্ত বিশ্ব ছাৰক অনুৰোধ জনাইছোঁ, তেওঁ যেন আমাক সহায় কৰে, আমাক যাবৰ কাৰণে সুবিধা কৰি দিয়ে, যাতে ল'ৰা আৰোগ্য হৈ আহক, সেয়াই কামনা কৰিছোঁ। জামুগুৰিৰ পৰা প্ৰাঞ্জল বৰুৱাৰ ৰিপৰ্ট, টাইম 8।